নমস্কাৰ, এডমিশ্যন নটিফিকেশ্যন এখন ওলাইছে তোমাৰ নলবাৰী কলেজৰ, যি যিটো তোমাৰ নলবাৰী ডিষ্ট্ৰিক্ট হওক বা গুৱাহাটী আৰু ওচৰে পাঁজৰে সকলো এৰিয়াৰ কাৰণে এখন অতি ইম্পৰ্টেণ্ট কলেজ হয়। চ' তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী এডমিশ্যন এণ্ড গ্ৰেজুৱেশ্যনৰ এডমিশ্যন, ডিগ্ৰী এডমিশ্যনটো কম্বাইন এখন নটিচ দিছে। চ' সেই নটিচখনত তেওঁলোকে এটা বস্তু মেনশ্যন কৰিছে। প্ৰথম কথা হৈছে হায়াৰ ছেকেণ্ডেৰী তোমাৰ আৰ্টছ আৰু ছায়েন্সৰে আছে তেওঁলোক। তেওঁলোকৰ ডেট অফ ইছ্যু অফ প্ৰস্পেক্টাছ অনলাইন অনলি, সেইটো নটিফাইড লেটাৰ দেখাইছে। এণ্ড দেন অনলাইন এডমিশ্যনটো তোমাৰ, ছৰি, এডমিশ্যনটো অনলি অনলাইন বুলি কৈছে। চ' এইটো তোমাৰ যিমান দূৰ সম্ভৱ দৰ্পণ পৰ্টেলৰ দ্বাৰাই তেওঁলোকে কৰিব, যিহেতু এই নটিফিকেশ্যন মতে সেইটোৱে দেখা গৈছে। এইটো দৰ্পণ পৰ্টেলৰ বিষয়ে লিখা নাই, কিন্তু মোৰ মতে দৰ্পণ পৰ্টেলৰ থ্ৰুৱে এইটো কৰিব লগা হ'ব, কিয়নো এখন এখন গভৰ্ণমেণ্ট কলেজ। নেক্সট, ইয়াত তেওঁলোকে, মই মেইনলি এইটো কাৰণে নটিফিকেশ্যন দিছোঁ, যিসকলে ডিগ্ৰী কোৰ্চৰ এডমিশ্যনৰ কাৰণে, বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ এণ্ড বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰ, তাৰ কাৰণে তোমাৰ 6 তাৰিখৰ পৰা, অৰ্থাৎ আজিৰ পৰা তোমালোকৰ তাত প্ৰস্পেক্টাছটো পাই যাবা তোমালোকে ৱেবছাইটত চালে। এণ্ড দেন যদি কাৰোবাক প্ৰস্পেক্টাছটো লাগে ক'বা, মোৰ লগত আছে, মই দি দিম। দেন তোমাৰ এডমিশ্যন যিটো অনলাইন ছাবমিশ্যন কৰিব লাগিব, 16 তাৰিখ লাষ্ট ডেট দিছে ডিগ্ৰী কোৰ্চৰ কাৰণে। এণ্ড দেন অনলাইন এডমিশ্যন, ডেট অফ এডমিশ্যন কি কৈছে, এডমিশ্যন ইন ডিফাৰেণ্ট অনাৰ্ছ কোৰ্চেছ এণ্ড ৰেগুলাৰ কোৰ্চেছ উইল বি নটিফাইড কলেজ ৱেবছাইট উইথ ইন ডেট এণ্ড টাইম। চ' কলেজৰ ৱেবছাইটত তোমালোকে 16 তাৰিখলৈকে যিহেতু লাষ্ট ডেট, 16 তাৰিখৰ পিছত যেতিয়া চেক কৰিবা, তোমালোকে তাত ডিটেইলছ, মেৰিট লিষ্ট হওক বা কেতিয়া কি হ'ব কি নাই, কাউন্সিলিং হ'লেও সেই ডিটেইলছটো পাবা। দেন আৰু কিছুমান তাত প্ৰফেচনেল কোৰ্চ আছে, বি এছ চি আই টি ফাৰ্ষ্ট ছেমিষ্টাৰ এণ্ড বি চি এ ফাৰ্ষ্ট ছেমিষ্টাৰ এণ্ড বি পি ই ফাৰ্ষ্ট ছেমিষ্টাৰ। চ' বহুত ষ্টুডেণ্টে বি চি এ কোৰ্চৰ বিষয়ে সুধিছিলে যে কোন ক'ত এডমিশ্যন ল'ব লাগিব বা কোন কোন কলেজৰ নটিফিকেশ্যন ওলাইছে। যিহেতু প্ৰথম মই এইখন কলেজৰে পাইছোঁ যে বি চি এ কোৰ্চৰ নটিফিকেশ্যন ওলাইছে, গতিকে প্ৰফেচনেল কোৰ্চৰ যদি কোনোবা ষ্টুডেণ্টে ইচ্ছা আছে কৰিব পৰা, 6 তাৰিখৰ পৰা আজিৰ পৰা ফৰ্ম দিছে। আৰু তোমাৰ এইটো 21 তাৰিখলৈকে থাকিব, দিন আছে তোমালোকৰ হাতত যিহেতু, গতিকে তোমালোকে চাই তোমালোকে এপ্লাই কৰিব পৰা 21 তাৰিখলৈকে, আৰু তাৰপিছত তোমালোকৰ ৱেবছাইটত দিব। দেন এডমিশ্যন ইয়াত এম এ ইন আছামিজো আছে, যদি কোনোবা ষ্টুডেণ্টে ইচ্ছা কৰে কৰিব পাৰে, এম এ ইন ইংলিছ হয়, টু বি এইটো জিও গাইডলাইনছ হয়, সেইটো বেলেগ কথা। এণ্ড পি জি ডি চি এ কোৰ্চ আছে, সেইখিনি তোমালোকে ল'ব পাৰা কোনোবা ষ্টুডেণ্টে বি এ বি এছ চি আৰু বিকম ফাইনেল যদি পাছ আউট কৰিছা। চ' সেইখিনিয়ে কথা, আৰু বেলেগ কিবাকিবিও থাকিব পাৰে কোৰ্চ, তোমালোকে সেইখিনি চাই ল'বা, ডিষ্টেঞ্চ এডুকেশ্যন আছে। চ' সেইখিনিৰ ওপৰত মই নাযাওঁ। চ' মই মেইনলি ডিগ্ৰী লেভেলৰ যিখিনি কোৰ্চ হয়, বি এ বি এছ চি এণ্ড দেন বি এছ চি আই টি বি চি এণ্ড বি পি ই, চ' এই 3টা কোৰ্চৰ ইনফৰ্মেশ্যনটো দিলোঁ, তোমালোকে এপ্লাই কৰিব পাৰা। আৰু যদি কিবা ডাউটছ থাকে তোমালোকে মোক জনাবা। চ' এইটোৱে ভিডিঅ'টো, থেংক ইউ।